এয়া বউ আছে আমি কলোয়া আকো বুদু ভবিষ্যতে আমি একেলগে থাকি বলি একদম মেইন মানে মুক আজি ইয়ালে পিঙ্কি শর্মা জহাট আছে নমস্কার সকলো রাইজক আজি আসলে ব্লগিং টু কিছু এক্সেপশনাল হবলে গৈ আছে জীবনের প্রথমবার এটা কাম করিবলে গৈছো সেই কামটো হৈছে ইউটিউবার সকলক লগ করিবলে গৈছো মিট আপ বুলি কোৱা হয় যাক আসলে এনেকুৱা ধৰণৰ মিট আপত মই আগত যোৱাই নাই আনৰ দেখি থাকো আমি গতিকে মোক নিমন্ত্ৰণ জনালে এই শিৱসাগৰ তলাতল ঘৰত আচলতে আৰু সেই তালৈ বুলিয়ে ওলাইছো কেনেকুৱা কি হয় গৈ চাওঁ আৰু সম্পূৰ্ণ গোটেই বস্তুখিনি আপোনালোকক দেখাম যিমানখিনি পাৰোঁ আৰু মোৰ টোটেলি অভিজ্ঞতা নাই মই ছ'চিয়েল মিডিয়াত তেনে নতুন মানুহ হাঁ আৰু মোৰ বহুত কিবা ছাবস্ক্ৰাইবাৰো নাই কিন্তু ৰাইজে অকণমান মৰম দিছে দুটা টেকনিকেল কথা কওঁ সেইটো কাৰণেও হয়তো তেওঁলোকে মাতিব পাৰে আৰু মোৰ লগত আছে আমাৰ দেৱজিৎ ভাইটি এয়া নমস্কাৰ দেৱজিৎ আমি গৈ চাওঁ কি হয় ন গৈ চাওঁ আগত মিটআপত গৈছা নাই তুমি আগত নাই যোৱা হয়নি ময়ো গৈ পোৱা নাই আজি প্ৰথম গৈ চাওঁ মিটআপখন আচলতে এনেকুৱা হোৱা প্ৰয়োজন বহু মিটআপ দেখোঁ খুব হুলস্থুল হয় ফূৰ্তি ফাৰ্তা হয় হয় ফূৰ্তি ফাৰ্তাৰ মাজতে কিছু ক্ৰিয়েটিভ কথা আলোচনা কৰিবলগীয়া আছে কিয়নো ছ'চিয়েল মিডিয়াত ফেচবুকে হওক বা ইউটিউবে হওক এইখিনি লগাই লৈছো দেই চৰ্দি লাগি আছে লগাই লোৱা চৰ্দি লাগি আছে দেখালে আগতে গতিকে তেনেকুৱা ধৰণৰ কথাখিনি জানিবৰ কাৰণে মানে টেকনিকেল কথাখিনি জানিবৰ কাৰণে তেনেকুৱা ধৰণৰ আলোচনাও হ'ব লাগে বুলি মই ভাবোঁ কিয়নো কাৰণ মই নজনা কথাটো হ্যাঁ মই নজনা কথাটো আপুনি হয়তো জানিব পাৰে গতিকে আপোনাৰ পৰা মই শিকাত একো আপত্তি নাই আৰু হয়তো মই যিটো কথা জানো সেইটো আপুনি নাজানিব পাৰে মই শিকোৱাত একো আপত্তি নাই গতিকে সেই তেনেকুৱা ধৰণৰ আলোচনাখিনিও হ'ব লাগে নে কি কোৱা দেৱ যে নিশ্চয় নিশ্চয় হ্যাঁ সেই বোলে সিংহ আৰু নিগনিৰ সাধু এটা নাছিল জানো সিংহ আৰু নিগনিৰ সাধুটো সিংহটো জালত পেলালে চিকাৰীয়ে আৰু নিগন্তীয়ে গৈ কুটি কুটি হেৰি কৰিলে গতিকে সেইটো কথা নহয় যে মোৰ ফলোৱাৰ ক'ত নিগনি আৰু ক'ত সিংহ গতিকে মোৰ ফলোৱাৰ্ছ বহুত মই সকলো জানো আৰু বেলেগে কোনেও নাজানে এইটো কথা নহয় কাৰণ তাৰে এটা উদাহৰণ মোৰ ফলোৱাৰ্ছ বহুত বেছি নাই বা ছাবস্ক্ৰাইবাৰো বেছি নাই কিন্তু হ'লেও যে মাতিছে তালৈ এইটো এটা মই ভাবিছো আমাৰ যিসকল লগ পাম এই ব্যক্তিসকলে বুজি পাইহে আচলতে মাতিছে হ্যাঁ গতিকে সৰু ডাঙৰ বুলি তেনেকুৱা কথা নাই আজি ফলোৱাৰ্ছ কাৰোবাৰ গোট খাইছে কালিলৈ কিন্তু জিৰ' হ'ব পাৰে তেনেকুৱা ধৰণৰ ঘটনা আমাৰ মাজত ঘটি গৈছে আমি ভিতৰেদি আহিছোঁ আচলতে এইটো কোনফালেদি আহিছোঁ ন হেৰি এইডোখৰ আহিছোঁ আমাৰ এইটো হেৰি বুলি কয় বেটবাৰী ফালে আহিছোঁ বেটবাৰী বেটবাৰীত ওলামগৈ নে কি অঁ বেটবাৰী আমি এটি ৰুটটোত ওলামগৈ নাই অঁ এইটো যোৰহাট বাইপাছটোত ওলামগৈ তাই আপুনি এইফালে আহিছে নাই আগতে মই আগত এইফালে অহা নাই দেই এইফালে সেই নেটখন দেখিছে নাই বলিব লাগিব তাত খেল হয় মানে খেল ফুটবলো হয় আচলতে মানে কি হয় আপোনাৰ বাৰিষা যে এইবিলাক মানে এদিনো নহা মানুহে মানে ভাবিব একদম মানে এনেকৈ থাকে বুলি ভাবিব কিন্তু ইয়াত সম্পূৰ্ণ পানীয়ে মানে হেৰি হৈ যায় বাৰিষা দিনত পুৰা পানী হৈ যায় ন পুৰা পানীয়ে বুৰি যায় মানে ফিল্ডখন তেতিয়া ফিল্ড কৰোঁতে থাকে আৰু এইফালে ৰাইজো কিবা দিগদাৰ হয় নে এইটো মথাউৰি হয় নে মথাউৰি হয় মথাউৰি হয় আপোনাৰ ইয়াত বিশেষকৈ এইখিনি আলি কাষে কাষে ইয়াত বাঘো ওলায় কিন্তু দেই জংঘল হয় বাঘো ওলায় কিন্তু ইয়াত কিছুমান বস্তু মানুহে মানে একদম মানে যোনটো মানে নেচাৰেল বস্তু খাবলৈ পায় আৰু যেনেকৈ ধৰি লওক আপোনাৰ পুঠি মাছ পুঠি আৰু ধৰি লওক গাছ এতিয়া বিশেষকৈ আপোনাৰ বেট গাছ এখন কি নহয় এখন আপোনাৰ হেৰিখন আকৌ দিচাংখন দিচাংখন আপোনাৰ বেট গাছটো আৰু ধৰি লওক ঢেকীয়া এইবিলাক ঢেকীয়া ঔটেঙা এইবিলাক মানে একদম হেৰি খাবলৈ পায় আৰু হেৰি আকৌ নদীৰ কাষে কাষে আচলতে মানে এইবোৰ ঢেকীয়া চেকীয়া বৰ বেছিকৈ হয় ফ্ৰেছলি মানে ফ্ৰেছ বস্তুখিনি খাবলৈ বস্তুখিনি পোৱা যায় অৱশেষত আহি আহি তলাতল ঘৰলৈ আমি সোমালোঁ আৰু দুয়ো কাষে ধুনীয়া ধুনীয়া গছবোৰ আছে চাওঁ বাওঁফালে এইটো কয় গোলাঘৰ আপোনালোকে প্ৰায়ভাগ মানুহে চিনি পাইছে সেইকাৰণে গোলাঘৰ নাম পালে তাৰপিছত এই তলাতল ঘৰ চাবলৈ যথেষ্ট মানুহৰ আগমন হ'ল বহুত গাড়ী ৰৈ আছে প্ৰতিদিনাই আহে দৰ্শনাৰ্থী আৰু ইউটিউব মিটখন পালোহি মোৰ ফটোৱে তেওঁবিলাকে কিছু কাম কৰালে ৰূপজ্যোতি আছে কাষত এনেকৈ মুহূৰ্তবোৰ পাৰ কৰি নিয়া হৈছে আৰু বহু ব্যক্তি আহি পোৱাহি নাই এতিয়াও
আৰু আজি আমি মিটাপ অনুষ্ঠানটো সঁচাকৈয়ে অলপ আৰম্ভপূৰ্ণভাৱে কৰিম বুলি ভাবিছিলোঁ, কিন্তু ঠিক লাগিছে মাজে ইয়ালৈ আহিছোঁ আৰু কাৰ্যসূচীবোৰ আগবাঢ়িছে আৰু পৰিচয় পৰ্বত প্ৰত্যেকেই নিজৰ নিজৰ পৰিচয়সমূহ দিছে। কোনোবা যদি নামটিৰ পৰা আহিছে, কোনোবা নাজিৰাৰ পৰা আহিছে, কোনোবা তিয়কৰ পৰা আহিছে, কোনোবাই যোৰহাটৰ পৰা আহিছে, কোনোবাই তিতাবৰৰ পৰা আহিছে, এনেধৰণে বিভিন্ন স্থানৰ পৰা আহিছে। আৰু লোকেল মানে তলাতল ঘৰৰ ওচৰৰ শিৱসাগৰৰো কেইবাজনকো লগ পালোঁ। এই দাদাজনৰ ফাৰ্নিচাৰ আছে, তেখেতক হঠাতে লগ পালোঁ। তেখেতৰ শ্ব'ৰুম কেইবাটাও আছে, তেখেতক লগ পাই খুব ভাল লাগিল। তেখেতে গীতো পৰিৱেশন কৰে আৰু বিভিন্ন কাৰ্যসূচীৰ লগত, বিভিন্ন অনুষ্ঠান পাৰ্বণৰ লগত তেখেত জড়িত সামাজিক কামত। প্ৰত্যেকে এজন এজন দায়িত্বশীল ব্যক্তি। অতি শ্ৰদ্ধাৰ আমাৰ অনুপ্ৰেৰণা বাহক শ্ৰীযুত মিলিন গগৈ ডাঙৰীয়া, তেখেতক আমি এখন ফুলাম গামোচা সমৰ্থন জনাবলৈ আহিছোঁ আৰু তেখেতক এখন ফুলাম গামোচা সমৰ্থনা জনাব আমাৰ তাত আমাৰ সহধৰ্মিনী পিন্টু শৰ্মা ডাঙৰী, গতিকে তেখেতক পিন্ধাবলৈ আমি উপস্থিত হৈছে। এনেকৈয়ে তেওঁবিলাকে মৰম যাচিলে। আৰু সম্বৰ্ধনা অনুষ্ঠান আৰম্ভ হৈ সকলোকে এনেধৰণে তেওঁলোকে মৰম যাচিলে। মৰম যচাৰ পিছত অন্য কাৰ্যসূচীলৈ আগবঢ়া হ'ল আৰু অনুষ্ঠানটোত উপস্থিত থাকি কিছু ভাল লাগিল। আচলতে ইউটিউবাৰসকলৰ যিটো মিটআপ বুলি কোৱা হয়, মিটআপত এনেকুৱা ধৰণৰ কথাবোৰে আলোচনা হ'ব লাগে, ইজনে ইজনে পৰিচয় হ'ব লাগে প্ৰত্যেকৰে লগত, প্ৰত্যেকেই কিছু টেকনিকেল কথা পতা হ'ল যাৰ দ্বাৰা আমি উপকৃত হৈছোঁ প্ৰত্যেকেই। মই নজনা কথাবোৰ মই শিকিবলৈ যত্ন কৰিছোঁ আৰু মই জনাবোৰ তেওঁলোকক শিকাইছোঁ। এনেধৰণে আচলতে অনুষ্ঠানটো আগবাঢ়ি চেঞ্জ হৈ গৈ থকাৰ কাৰণে কোনেও মানে ভাবিব নোৱাৰোঁ যে আজি মই সকলো জানো বুলি। এতিয়া অলপ আগত দাদাৰ কথাও গম পালোঁ, তেখেতো যথেষ্ট কষ্ট কৰি আছে ইউটিউবাৰ ক্ষেত্ৰত, তেওঁ ফলোৱাৰ যথেষ্ট নহয়নে, কিমান চাগে হ'ব লাহে লাহে হ'ব। আমিও সেই সৰু হিচাপে আগবাঢ়িছোঁ। আমাৰ পাছত দাদাই কোৱা ধৰণে আমাৰ যিসকল বেছি ফলোৱাৰ্ছ থকা ব্যক্তি মিটআপ বুলিলে তেনেকুৱা ধৰণৰ ছবি এখন আহি যায়, হা আহি যায়, মানুহৰ গেডাৰিঙো হয়। ইয়াত কিন্তু মই এটা কথা ভাবিছোঁ, আমিও কম নহয়, সেই সিংহৰ নিগনি সাধুৰ দৰে, হা আমাৰ দৰে সৰু টিয়েকৰে হয়তো আমি ডাঙৰ টিয়েকক সহায় কৰিব পাৰোঁ। প্ৰত্যেকৰে বিভিন্ন প্ৰশ্ন, বিভিন্ন উত্তৰ, বিভিন্ন সমস্যা, কেনেকৈ আমি চেনেল গ্ৰ' কৰিব পাৰোঁ, কেনেকৈ আমালৈ অহা সমস্যাবোৰ আমি সমাধান কৰিম, বিভিন্ন ধৰণৰ কথা বতৰাই স্থান পালে আচলতে এই ইউটিউব মিটটোত। আৰু বহু ব্যক্তি আহিবও নোৱাৰিলে তেওঁলোকৰ কিবাকিবি অসুবিধাত, যিহেতু শিৱৰাত্ৰিও চলি আছিল, নিজৰ নিজৰ পূজা পাৰ্বণত হয়তো বহু ব্যক্তি জড়িত হৈ গ'ল, কিন্তু কথা দিছিল তেওঁলোকে যথেষ্ট সংখ্যক আহিল বুলি। এতিয়াও যথেষ্ট সংখ্যক আহিল, কিন্তু এটা খুব ধুনীয়া সৌহাৰ্দ্যপূৰ্ণ পৰিৱেশত আমি কথাখিনি আগবঢ়াই নিবলৈ ভাল লাগিল, মানে আগবঢ়াই নি এখেত হৈছে মানৱ দা। তেওঁ এজন টুৰিষ্ট গাইড হয়, বৰ সুন্দৰকৈ তেওঁ কথাবোৰ উপস্থাপন কৰে। আপোনালোকক মিটাবলৈ আহিছিলোঁ বুলি দাদাক লগ পালোঁ, দাদাৰ চমুকে পৰিচয়টো লওঁ, চেনেলটোৰ নাম কি আপোনাৰ? নমস্কাৰ, মোৰ নাম শ্ৰী বিদু দত্ত, মোৰ ঘৰৰ নাম কি হালকাঠিন গাঁও। মোৰ
এটা ইউটিউব চেনেল আছে বিশেষ বেছি দিন হোৱা নাই মোৰ উদ্দেশ্য আছে আমাৰ যিখিনি গাঁৱৰ প্ৰতিভাৱান ব্যক্তি অসমীয়া কৃষ্টি সংস্কৃতিৰ লগত জড়িত তেওঁলোকক লৈ এটা মানে ইউটিউব চেনেল খুলি মানে বস্তুটো আমি এইটোৱে চেষ্টা কৰিছোঁ সংৰক্ষণ কৰিব বিচাৰিছোঁ তেওঁলোকৰ প্ৰতিভাখিনি সেয়েহে মই মোৰ ইউটিউব চেনেলটোৰ নাম হৈছে অসমীয়া কৃষ্টি সংস্কৃতি বুলি আপোনালোকে ছাবস্ক্রাইব কৰিলে নাপাহৰিব আৰু মই বেলেগ ব্যক্তি চেনেল কৰোঁ মোৰ লগত দাদা আছে নমস্কাৰ নমস্কাৰ আপোনাৰ নামটো আপোনাৰ চেনেলৰ নাম দীপাংকৰ হাজৰিকা আৰু মোৰ মিছেছ আছে কাবেৰী হাজৰিকা কাবেৰী হাজৰিকা এয়া বৌ আছে আমি দুজনে আমাৰ দুইজনেৰে মিলি পেলাই এটা চেনেল আছে ডি কে মানে দীপাংকৰ কাবেৰীজ হাব বুলি আছে ডি কেজ হাব গতিকে আমাৰ মৃদুলদাকটো লগ পাই থাকোঁ মৃদুলদাৰ খুব ভাল ভাল কণ্টেণ্ট আমালৈ আগবঢ়ায় বা কিছুমান মানে যিখিনি নজনা কথা ৰাইজৰ আগত উপস্থাপন কৰিবলৈ চেষ্টা কৰে গতিকে মৃদুলদাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবই লগতে ডি কে চাব চেনেলটো আপোনালোকে অকণমান মৰম দিবলৈ নাপাহৰিব তাকে ছাবস্ক্ৰাইব কৰিব আৰু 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 পেজ এটা আছে ডি কে চাব বুলি ফেচবুক পেজ এটা আছে পেজটো আপোনালোকে ফ'ল' কৰিব বুলি মই অনুৰোধ জনাইছোঁ বহু মানুহ আচলতে গুচি গ'ল বহু মানুহ গুচি গ'ল কিন্তু দুই এজন আছে এইকেইজনকে মই লগ পাই লওঁ দেৱজিত ভাইটিয়া নমস্কাৰ বৰ সুন্দৰ সুন্দৰ গীত গায় আৰু চেনেল আছে ৰাগিনী ফাইভ জি আৰু ফেচবুক পেজো আছে মই কৈ দিলোঁ গোটেইখিনি কথা ঘৰ ক'ত কি কথা অকণমান কৈ দিছোঁ নামটি বেলিমুখীয়া হয় হয় ঠিক আছে দিয়া লগ পাম তাৰপিছতে আমাৰ বাইদেউ আহিছে মোৰ মৰম আৰু বাইদেউ আপোনাৰ ইউটিউব চেনেলটো দীপালীজ ব্লগ মোৰ ইউটিউব চেনেলটো মোৰ এনেই দীপালী বৰুৱা নামটো বহুত মানে ডিউটি এটেণ্ড কৰি মেলি আকৌ এইটো এই প্ৰগ্ৰেমটো তলাতল ঘৰত হৈছে শিৱসাগৰ এই মৃদুলদাক লগ পাম বুলিয়ে অৱশ্যে আহিলোঁ বহুত দিনৰ পুৰণি চিনাকি কিন্তু সম্পৰ্কটো নাইকিয়া হৈ গৈছিলে মাজতে এতিয়া আকৌ লগ হ'লোঁ গতিকে সকলোৱে আকৌ সুদূৰ ভৱিষ্যতে আমি একেলগে থাকিম বুলি প্ৰতিশ্ৰুতিবদ্ধ আৰু আজি লগ পাই ভাল লাগিলে সকলোকে খুব মানে কম সময়ৰ ভিতৰতে লগ পালোঁ ৰাইজে এখেতৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব হাঁ আৰু বেলেগৰ ওচৰলৈ গৈছোঁ হয় ঠিক আছে আমাৰ মাজত আছে এইজন এজন মেইন মানুহ মোক আজি ইয়ালৈ ইনভাইট কৰিছে মোৰ নামটো ৰূপজ্যোতি মোৰ চেনেলটো ৰূপজ্যোতি কাকতি অফিচিয়েল তাকে মোৰ মানে দাদাক লগ পোৱাৰ বহুত দিনৰ পৰা হেঁপাহ এটা আছিলে আজি যিমান কিমান কি পাৰিছোঁ নাজানো লগ পালোঁ আকৌ ভালকৈ এবাৰ লগ পাম লগ পাম আৰু এজন দাদা আছে আমাক খুব ধুনীয়াকৈ সুন্দৰকৈ খোৱাই বোৱাই আৰু প্ৰগ্ৰেমটো গোটেই আঁত ধৰিছিলে দাদা আপোনাৰ ঘৰ ক'ত আৰু অকণমান পৰিচয় দি দিয়ক নমস্কাৰ মোৰ ঘৰ ফেচলত হয় মোৰ নামটো ৰাজীৱ শৰ্মা হয় আৰু বৌ এটা চেনেল আছে বৌ আহক বৌ আহি গ'ল এই বৌ এটা চেনেল আছে দুইজন আহিছে পতি পত্নী দাদা বৌ নমস্কাৰ বৌ অকণমান চেনেলটোৰ বিষয়ে চুটিকৈ কৈ দিয়ক নমস্কাৰ মোৰ নাম শ্ৰী পিংকী শৰ্মা মোৰ ঘৰ যোৰহাটত আৰু মোৰ চেনেলটোৰ নামো পিংকী শৰ্মা যোৰহাট আছে আপোনালোকে ফেচবুকত পাব আৰু ইউটিউব চেনেলটো আপোনালোকে চাৰ্চ কৰিলে পাব আজি এই মিটাপত যেতিয়া মৃদুলদা আহিলে মানে বহুমূলীয়া সময়খিনি দিলে তাৰ বাবে বহুত বহুত ধন্যবাদ কাৰণ আজি বহুত দিনৰ মানে আশা এটা আজি পূৰণ হ'ল আৰু দাদা আপোনাক মোৰ ফালৰ পৰা স্বাগতম জনাইছোঁ আৰু পুনৰবাৰ আপোনাক মানে অশেষ ধন্যবাদ জনাইছোঁ আপুনি অহাৰ বাবে ভাল লাগিলে লগ পালোঁ আৰু আপোনালোকে যিখিনি নাজানো শিকাই বুজাই আপোনালোকৰ মৰম আশীৰ্বাদ দি আগুৱাই নিয়াত চেষ্টা কৰিম ধন্যবাদ ধন্যবাদ আপোনালোকে তেখেতৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব প্ৰগ্ৰেমটো সামৰো আৰু কেইজনমান আছিলে এফালে ব্যস্ত হৈ আছে চেলফি লোৱাত গতিকে সকলোকে আমনি নকৰোঁ আৰু ভিডিঅ'টো আজিলৈ ইয়াতে সামৰিছোঁ অন্য এটা দিনত আকৌ লগ পাম আপোনালোকক বাই বাই